হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই লিলাম আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ। চ' আজি ব্লগটো বেচিকেলি কৰিবলৈ একো নাই, চ' কাম এটা আছে শিৱসাগৰ যাম আৰু বহুত দিন ঘৰৰ পৰা ওলাই যোৱা নাছিলোঁ আৰু ব্লগো দিয়া নাছিলোঁ। চ' ভাবিলোঁ ব্লগ এটাকে দিওঁ, তো চাওঁ শিৱসাগৰ গৈ কি কি কৰোঁ দেখাম। আৰু সিমানে ব্লগটো আৰম্ভ কৰোঁ। এতিয়া গা পা ধুই ওলাওঁ, তাৰপৰা আপোনাক ওলাই মেলি লগ পাইছোঁ চবকে। এতিয়া ওলালোঁ হৈ গ'লে এদিন যাম। এতিয়া চাই লগৰটো ৰখি আছে তাত। তো ডিমলৈকে এতিয়া মই বেটেৰী ৰিক্সাত যাম আৰু তাৰপৰা শিৱসাগৰলৈকে স্কুটিত যাম। ডিমত লগৰটো ৰখি আছে। তো বলক এতিয়া গৈ আছোঁ আপোনালোকক ডিমত গৈ লগ পাম। তো ডিমো পালোহি এতিয়া আৰু চাওঁ লগৰটো ফোন কৰোঁ এতিয়া ক'ত আছেহি, তাৰপিছত যাম। ফোন কৰিলোঁ এতিয়া তাক, এনেই আহি আছে। তো ৰখোঁ অলপ আৰু বতৰটো দেখিছে কিমান খোলা হৈ আছে, ৰাস্তাত বৰষুণ পাম বুলিয়ে ভয় আছে। চাওঁ কি হয়, সি আহিব এতিয়া। তো এতিয়া সি আহি পালেহি, আমি এতিয়া গৈ আছোঁ শিৱসাগৰ। তো চ' ভিডিঅ'টো চাই থাকক, কি পাৰোঁ কি নোৱাৰোঁ নাজানো, দেখাবলৈ চেষ্টা কৰিম। তো চাই থাকক আৰু বতৰটো দেখিব পাইছে কেনেকৈ ক'লা হৈ আছে, বৰষুণ পাম ৰাস্তা টিটি টিটি যাব লাগিব। তো গৈ আছোঁ এতিয়া, বৰষুণটো অলপ অলপকৈ দিলে চাওঁ কিমান জোচি দিয়ে ৰাস্তাত। অলপ বেছিয়ে জোৰছে দিলে, তো ৰখি দিছোঁ অলপ আৰু চাওঁ ৰাস্তাত লগ বনাব পাৰোঁনে নোৱাৰোঁ। বৰষুণটো জোৰছে দিলে মোবাইল উলিয়াব নোৱাৰিম। তো লগ পাওঁ আপোনালোকক চিধা শিৱসাগৰ পাই, চাই থাকক ভিডিঅ'টো। তো শিৱসাগৰ পুখুৰী পাৰ পালোঁহি আৰু ইয়াতে গানটো আছে। এইখন আমাৰ শিৱসাগৰ কমাৰ্চ কলেজখন, তাৰপৰা ইয়াত কাম আছে, তই হেৰি কৰিব, তাৰপৰা মোৰ কাম য'ত আছে মই তালৈ যাম। চ' যি কাম আছিলে জেগাডোখৰত সেইডোখৰত আহি পালোঁহি আৰু কামটোকে মই ঘৰ গৈ পিনে এতিয়া পাব চব কাম হ'লে তাৰপৰা গৈ আছে হেভি মানুহটো। চ' প্ৰথম কামটো নহ'ল যি কামত আহিছিলে আমাৰ দাদাৰ লগত, এতিয়া মোৰ কামটো কৰিবলৈ যাম। আৰু কি কামত আহিছোঁ মই ঘৰতো গৈ আছোঁ, দাদা এতিয়া গৈ আছোঁ মোৰ কামটো কৰিবলৈ। ইফালে সিফালে ঘূৰি আছোঁ আমি, যি কামত আহিছোঁ হোৱা নাই। ছোৱালীকেইজনে পুৰা ৰিচ বনাই আছে। ক'ত গ'ল আমি, কোন ঘৰত সোমাইছো, কি বদল পূজাটোকে কৈ লওঁ। ঘূৰি ফুৰিছোঁ যি কামত আহিছোঁ, এতিয়া যাম আমি নাম লাজেই লাগি যায়।
এয়া আমাৰ শিৱসাগৰ পুখুৰী আৰু এতিয়া আগত গৈ পাম আমি শিৱদৌলটো তো শিৱদৌলৰ চিনেমেটিক শ্বট চাব এতিয়া আপোনালোকে ওৱান টু থ্ৰী লেটছ গ' চক I see my dream die, so calling Manali, Manali high. My set gonna force me, shrimp me like Manali, Manali high. Hey Shiva, save me, keep me in your Manali, Manali high. Jai Shiva, Shambho, Shankar of Manali, Manali high. I say hara, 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 Mahadeva. I say hara, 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 so kumeli muksuana. So এতিয়া গৈ আছো মোৰ যোনটো কাম সেইটো কৰিবলৈ তো চাই লওঁ ভিডিঅ'টো একদম ভালদৰে চাই মই গম পাইছো তো কামটো চব ফালে গৈ তো এতিয়া সব কাম হৈ গ'ল তো এতিয়া যাম আমি ঘৰলৈ তোমাকে কি কৈ চাওঁ
সো ফাইনালি ডিমো পালোহি আৰু এতিয়া ইয়াত বহি আছোঁ কাম এটাৰ কাৰণে কামটো মানে লগৰটোৱে কিবা দেখাবলৈ আহিছে তো মই তালত বহি আছোঁ এতিয়া তাৰপৰা সেইটো পাছত আমি যাম ঘৰলৈ ঘৰৰ পৰা আৰু জেগালৈ যাবলৈ আছে মই কৈছিলে ফোনকৈ তো চাওঁ কি হয় আৰু এতিয়া মই বাহিৰত আপোনালোকে লাইন চব কিমান হৈ আছে আমাৰ বেমাৰী আৰু এই ফালে আমাৰ স্কুটিখন বিয়াত আমি গৈছিলোঁ আৰু এতিয়া লগৰটো সোমাই গ'ল দুটা ডক্টৰে চাইছে আৰু মই বাহিৰত বহি আছোঁ মুখত কিবা গুটি উঠিছে বোলে তো দেখাবলৈ আহিছে আৰু দেখুৱাৰ পাছত আমি যাম ঘৰলৈ তো চাওঁ কিমান দেৰি কৰে চাওঁতে আৰু বহি আছোঁ আৰু তো এতিয়া চাই মেলি হৈ গ'ল আৰু এতিয়া গৈ আছোঁ ঘৰলৈ তাৰপৰা ঘৰ গৈ পিনি যাবলৈ আছে বাম হৈ গৈ তো চাওঁ কিমান দেৰি হয় আৰু কিমান দেৰি হ'লে ব্লগটো গম নাপাইছোঁ তথাপিও চাই থাকক তাৰপৰা তো ফাইনালি ঘৰৰ ৰাস্তা পালোহি এতিয়া ঘৰ পামগৈ এইটো আমাৰ ঘৰ ফালে গৈ ৰাস্তাটো নহাত ফাইনেলি ঘৰ পাই গ'ল আহা দাদা ইয়াতে আছোঁ যদি পুখুৰীত ঢালিলে চফা হৈ থাকক তই ঘৰ পালোঁ সেই এতিয়া আকৌ বাঘ হ'লে যাব লাগিব কি কৰিব তো বা ঘৰলৈ গৈও আহিলোঁগৈ এতিয়া ৰাস্তা আছোঁ ঘৰলৈ গৈ আছোঁ তো লগৰটো দোকানত সোমাইছে কিবা ল'বলৈ তো তালৈ ৰখি আছোঁ এতিয়া আৰু দুটা বাজিলে দোকানটো লাহে লাহে বন্ধ কৰিছে আৰু গাড়ীও নচলে আৰু অলপ দেৰিকৈ তো সোনকালে যিমান পাৰোঁ ঘৰ যাব লাগে দুটা নহ'ল আৰু লগৰটো অহাৰ লগে লগে আমি যাম ঘৰলৈ তো চাই থাকোঁ তো ফাইনেলি ঘৰ আহি পাই গ'লোঁ শিৱসাগৰৰ পৰা আহি লগালগ বাহঁতৰ ঘৰলৈ গ'লোঁ আৰু বাহঁতৰ ঘৰত ভিডিঅ' নবনালোঁ তো তাৰপৰা এই জাষ্ট আহি সোমাইছোঁ আৰু অৱস্থা বেয়া হৈছে একদম ঘামি কপি তো শিৱসাগৰ যোৱা কাৰণটো আছিলে কলেজ গৈছিলোঁ এডমিশ্যনৰ কাৰণে তো গ'লোঁ কামটো হ'ল আৰু ক'ত লৈছোঁ কি কৈছোঁ সেইটো এতিয়া নকওঁ পাছত কম আৰু ব্লগটোত দেখুৱাটো একো বেছি নহ'লে অকল ৰাস্তাৰ পৰা দেখাই থাকিলোঁ তো তো ব্লগটো অলপ দীঘল হ'ল চাগে আৰু ধন্যবাদ আশা কৰিছোঁ চাই ভাল পালে আৰু যদি ভাল লাগিলে চাই তেন্তে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি চেনেল নতুনকৈ আহিছে চেনেল ছাবস্ক্ৰাইব কৰক আৰু নতুন গান আহি আছে 25 তাৰিখে তো এইবাৰ অলপ বেলেগ কিবা ট্ৰাই কৰিছোঁ অলপ ট্ৰেভিছ স্কট টাইপ ভাইব আনিবলৈ তো আশা কৰিছোঁ সেইটো চাইও ভাল পাব আৰু এই ভিডিঅ'টো চাই ভাল পালে তো টাটা বাই বা আকৌ আহিম আপোনালোকৰ মাজলৈ এটা নতুন ব্লগ লৈ বা নতুন গান লৈ তেতিয়ালৈকে ষ্টে ছেফ ষ্টে ব্লেছড প্লিজ আৰু টাটা